বন্ধুসকল আপোনালোকে হয়তো শুনিছে যে ফেচবুকত বা ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিবলৈ হ'লে আপোনালোকে ফেচবুক বা ইউটিউব চেনেল মনিটাইজ কৰিব লাগে। সো বন্ধুসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যে মনিটাইজেশ্যন বা মনিটাইজ মানে কি আৰু ফেচবুকত বা ইউটিউবত ভিডিঅ' বনালে কিয় মনিটাইজ কৰিব লাগে সকলোবোৰ কথা এই ভিডিঅ'ত আলোচনা কৰিম। নমস্কাৰ বন্ধুসকল, মই ৰাহুল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছএম কিতাপৰ অন্য এটা ভিডিঅ' মাজলৈ। বন্ধুসকল মই যে আলোচনা কৰিম আপোনালোকৰ যে ফেচবুক আৰু ইউটিউবৰ যে মনিটাইজেশ্যন, এই মনিটাইজেশ্যন মানে কি, মনিটাইজেশ্যন কেনেকৈ কৰে আৰু মনিটাইজেশ্যন কৰিবলৈ হ'লে কি কি লাগে, সম্পূৰ্ণ কথা এই ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম। বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকে মোৰ চেনেলত নতুন হৈছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং আৰু ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলত পাব। বলক বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। এতিয়া হৈছে বন্ধুসকল মনিটাইজেশ্যন মানে হৈছে আমি কোনো এটা কামক আমি যেতিয়া টকা লৈ মানে কোনো এটা কাম কৰি আমি যেতিয়া টকা উপাৰ্জন কৰোঁ সেইটোকে কয় মনিটাইজেশ্যন। এতিয়া আহিছে আপোনালোকে মনিটাইজেশ্যন বা টকা উপাৰ্জন ফেচবুক বা ইউটিউবত আপোনালোকে কেনেকৈ কৰিব পাৰিব। চাওক বন্ধুসকল আপোনালোকেতো জানেই যে বৰ্তমান সময়ত ফেচবুক আৰু ইউটিউবত ভিডিঅ' বনালে আপোনালোকে ফেচবুক আৰু ইউটিউবৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব। যদি আপোনালোকে নাজানে ফেচবুকৰ বা ইউটিউবৰ পৰা আপোনালোকে কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি, তেনেহ'লে আপোনালোকে মোৰ এই ভিডিঅ'টোত আই বটন আহি থকা ভিডিঅ'টো চালে আপোনালোকে গম পাব। এতিয়া আহিছোঁ আপোনালোকে ফেচবুক আৰু ইউটিউব চেনেল কেনেকৈ কি কৰি মনিটাইজ কৰিব পাৰে। চাওক বন্ধুসকল ফেচবুকৰ আৰু ইউটিউবৰ মনিটাইজ কৰা অপশ্যন আছে, কিন্তু দুইটাৰে মনিটাইজ কৰা চিষ্টেম বেলেগ বেলেগ হৈছে। ফেচবুকৰ মনিটাইজ কৰা অপশ্যন বা ফেচবুকৰ মনিটাইজ কৰা এটা ৰাস্তা আছে, সেইটো হৈছে আপোনালোকৰ কণ্টেণ্ট মনিটাইজেশ্যন। আৰু আপোনালোকৰ আপোনালোকৰ ইউটিউব চেনেল মনিটাইজ কৰা অপশ্যন এটা হৈছে আপোনালোকৰ 1K ছাবস্ক্ৰাইবাৰ এণ্ড 4,000 ঘণ্টা ৱাটচ টাইম কমপ্লিট হ'লে আপোনালোকৰ ইউটিউব চেনেলটো মনিটাইজেশ্যনৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। চাওক বন্ধুসকল এই মনিটাইজেশ্যন মানেনো কি, মই আপোনালোকক ক'লোঁ যে মনিটাইজেশ্যন মানে হৈছে আমি কোনো এটা কাম কৰি টকা উপাৰ্জন কৰা প্ৰচেছটোকে কয় মনিটাইজেশ্যন। এতিয়া হৈছে আপোনালোকৰ মনিটাইজেশ্যন কেনেকৈ কৰিব। চাওক বন্ধুসকল আপোনালোকে জানে যে ফেচবুকৰ পৰা টকা উপাৰ্জন কৰিবলৈ হ'লে আপোনালোকে ফেচবুকৰ মনিটাইজ কৰিব লাগিব, আৰু ইউটিউব চেনেলৰ পৰা আপোনালোকে টকা উপাৰ্জন কৰিবলৈ হ'লে আপোনালোকে ইউটিউব চেনেল মনিটাইজ কৰিব লাগিব। এতিয়া হৈছে আপোনালোকে ফেচবুক মনিটাইজ কৰা একদম সহজ এটা আৰু একদম ইজি উপায় হৈছে আপোনালোকৰ কণ্টেণ্ট মনিটাইজেশ্যন। হয় আপোনালোকৰ ফেচবুকে বৰ্তমান সময়ত যিমানবোৰ কণ্টেণ্ট মনিটাইজেশ্যন টুল আছিল গোটেইবোৰ কণ্টেণ্ট মনিটাইজেশ্যন টুল আপোনালোকক নোহোৱা কৰি দিছে, আৰু এটাই আপোনালোকৰ কণ্টেণ্ট মনিটাইজেশ্যন টুল আনিছে, সেইটো হৈছে আপোনালোকৰ কণ্টেণ্ট মনিটাইজেশ্যন। আগতে আছিল আপোনালোকৰ ষ্টাৰ মনিটাইজেশ্যন, আপোনালোকৰ ইনষ্ট্ৰীম এড, লাইভ ষ্ট্ৰীম, সেইটো কথা বহুত কেইটা আপোনালোকৰ কণ্টেণ্ট মনিটাইজেশ্যন টুল আছিল বেলেগ বেলেগ, কিন্তু এতিয়া বৰ্তমান এটাই আছে, সেইটো হৈছে আপোনালোকৰ ডাইৰেক্ট কণ্টেণ্ট মনিটাইজেশ্যন। ইয়াৰ পৰা আপোনালোকে এটাই কণ্টেণ্ট মনিটাইজেশ্যন অপশ্যনটো আপোনালোকে ছেটআপ কৰি আপোনালোকৰ ফেচবুকৰ পৰা প্ৰতি মাহে আপোনালোকে ভালেখিনি টকা উপাৰ্জন কৰিব পাৰিব। কিন্তু ইউটিউবৰ ক্ষেত্ৰত আপোনালোকৰ দুটা অপশ্যন আছে। আপোনালোকৰ হয়তো ইউটিউবৰ 1K ছাবস্ক্ৰাইবাৰ, নহ'লে আপোনালোকৰ 10 মিলিয়ন শ্বৰ্টছত ভিউজ, নহ'লে আপোনালোকৰ 4,000 ঘণ্টা ৱাটচ টাইম আপোনালোকে কমপ্লিট কৰিলে আপোনালোকে ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব। এতিয়া আহিছোঁ আপোনালোকে মনিটাইজ কৰিলে বা আপোনালোকৰ মনিটাইজ মানে কি সেইখিনিও জানিলে, কিন্তু আপোনালোকে ফেচবুক বা ইউটিউবৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব। আপোনালোকৰ যেতিয়া আপোনালোকৰ ফেচবুক একাউণ্টটো বা ইউটিউব চেনেলটো মনিটাইজ এপ্লাই কৰিব, ছাকচেছফুলি মনিটাইজ হৈ যাব। তাৰে পিছত আপোনালোকৰ যিবোৰ ভিডিঅ' বা আপোনালোকে ফেচবুক আৰু ইউটিউবত কাম কৰি যিবিলাক ভিডিঅ' বনাব বা ভিডিঅ' আপলোড কৰিব, সেই ভিডিঅ'বিলাকত কিছুমান এডভাৰটাইজ লাগে, আৰু সেই এডভাৰটাইজৰ পৰা আপোনালোকক টকা উপাৰ্জন কৰিব পাৰে, বা আপোনালোকে সেই এডভাৰটাইজৰ বিনিময়ে ফেচবুকে বা ইউটিউবে আপোনালোকক টকা দিব আপোনালোকৰ ডাইৰেক্ট বেংক একাউণ্ট। এইখিনিকে কয় আপোনালোকৰ মনিটাইজেশ্যন পৰা টকা উপাৰ্জন কৰা ফেচবুক আৰু ইউটিউবৰ পৰা। আপোনালোকক আশা কৰিছোঁ আপোনালোকে সকলোবোৰ কথা বুজি পাইছে, আপোনালোকৰ ডাউট ক্লিয়াৰ হৈছে। যদি আপোনালোকৰ কিবা সুধিব থাকে বা কিবা বুজিব থাকে তেনেহ'লে আপোনালোকক কমেণ্টত জনাব পাৰে। আপোনালোক আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ' মাজলৈ।